ৱেলকাম টু কে বি ফাৰ্মিং হয় বহুত দিনৰ পিছত এটা ভিডিঅ' দি আছোঁ আজি দেখাম মই এইখিনি এটা বগৰী ৰুইছিলোঁ এইটো জাতটো কিবা নামটো পাহৰিলোঁ এইটো আপেল বগৰী বুলি কয় মানে এই ছাগলীয়ে খাই দিলে অকণমান ডাঙৰ হ'ব থাকি গ'ল এইবাৰ ফল নধৰিলে অহা বাৰী ধৰিব আৰু এতিয়া দেখাই আছে লেচু চাওক কেনেকৈ ফুলিছে পূৰা ভৰ্তি গছ এটাওডাল খালি নাই একেবাৰে কি ক'ব এই কমৰতকৈ তলত চাওক আৰু ইয়াৰ গুণাগুণটো জানেই আৰু তেজপুৰৰ লিচু বুলি ক'লে ক'বলৈ আৰু বেলেগকৈ নাই সম্পূৰ্ণ গছজোপা দেখা দিছোঁ আছে কেইবাজোপাও সেইপিনে বাৰীৰ ভিতৰলৈ আৰু আছে এইটো ফল ধৰা আজি তিনি বছৰ হৈ গ'ল ৰোৱা চাৰি বছৰ হ'ল মানে যি বছৰত ৰোৱা হৈছিল সেইটো বছৰৰ পৰাই ফল ধৰিব আৰম্ভ হৈছে আৰু এইপিনে আছে চাহপাত নাৰ্চাৰী তেতিয়া লগোৱা হ'ব আৰু আজি বৰষুণ পৰিছে অলপ অলপ পৰি আছে তো চাহপাত সম্পূৰ্ণ ৰেডি হৈ গ'ল ৰুবৰ কাৰণে তাৰপিছত এই আইপিনেও আছে লিচু এইজোপা অকণমান সাৰ কম হ'ল নেকি লেঙা হৈ গ'ল গছজোপা জোপোহা নহ'ল বেছি আৰু থাল মানে ৰোৱা সময়ত ছাগলীয়ে খাই দিলে ত' এইবিলাক দেখা পাইছে আগৰ ভিতৰত বাৰিষাত দেখাইছিলোঁ তামোলবিলাক সৰু সৰু আছিলে মোদ কৰি তো এয়া তামোল লাগিব আৰম্ভ হৈ গ'ল এয়া হাতে ঢুকি পোৱা যায় তামোল চাপৰতে লাগিছে কিবা জোপাটো ধৰিছে সিপিনেও আছে গছৰ চেহেৰাবিলাক কেনেকুৱা আহি চাওকচোন বহুত ডাঙৰ কমেও ৰাউণ্ড দহ ইঞ্চি হ'ব বেছি হ'ব কম নহ'ব তো এনেকৈ দেখালোঁ এইবিলাক নিপিয়াৰ এইবিলাক কাটি দিয়া হ'ল এতিয়া বহুত হৈ গৈছিল যিহেতু তো আজি ইমানে তো মিনি ব্লগটো ইমানতে সামৰণি